এতিয়া actual trekking start হ'ব মই আহিছোঁ সাজীৱ আহিছে সাজীৱৰ পুত্ৰ হৰি দেন ফ্ৰেণ্ড সতীশ বৰ ধুনীয়া জেগা খোজকাঢ়ি গৰমত এয়া ঘামি গৈছোগৈ আৰু লগতে বতাহ মজা লাগিছে বেছি মানুহ নাই কেইটামানেই মানুহ বহুত নম্বৰ ট্ৰেক কৰিছোঁ ভাল লাগি গৈছে সেউজীয়া আৰু ওপৰৰ পৰা গোটেই ভিউ চাব পাৰি তলত লেক আছে সুন্দৰ পৰিৱেশ অলপ ৰিণিকি দেখি এই ওপৰত আছে ওপৰলৈ যাব লাগিব ইয়া বঢ়িয়া লাগিব বতৰটো বম চালিয়া মানুহ উঠি আছে এটা ষ্টেপৰ হাইট 1 ফুটতকৈ বেছি সেইকাৰণে ট্ৰাফিক জাম হৈ গৈছে চাই চিতি খোজ নাকাঢ়িলে পৰাৰ চান্স বহুত বেছি আছে বহুত বেছি শ্বাৰ্প গাত লাগিছে ঠাণ্ডা ঠাণ্ডা বতাহ ৱাও কিন্তু অকণ ডেঞ্জাৰাছ হয় এইবিলাকত থ্ৰেট নাই ৱাও ক্লাউড ইজ ফ্লটিং অলমষ্ট পাই গ'লো মাই কণ্ডিশ্যন another few steps এই Nandi Statue सबके पिक पॉइंट बहुत बढ़िया जगह है सराउंडिंग तो